ভিডিওটোত ক্লিক কৰাৰ বাবে বহুত ধন্যবাদ। লাউৰ পাতত মাছপাতত দি খাইছেনে বাৰু? যিসকলে খোৱা নাই নিশ্চয় এবাৰ খাই চাব। আজিৰ ভিডিঅ'টো মোৰ লাউৰ পাতত পানীলাউৰ পাতত মাছপাতত দিয়া। আহকচোন পলম নকৰাকৈ ভিডিঅ'টোৰ মাজলৈ যাওঁ। সকলোলৈকে গুড মৰ্ণিং জনাই মই ৰাতিপুৱাৰ এয়া দেখিছেনে খুব সুন্দৰ এটা দৃশ্য আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। আৰু সেইখন জাতিলাও হেণ্ডালি আৰু এয়া মই কোমল কোমল পাতবোৰ বিচাৰি বিচাৰি চিঙি আছোঁ। কোমল আকৌ অলপ ডাঙৰো বিচাৰি আছোঁ। খটা হ'লে নহ'ব এই ৰেচিপিটোৰ কাৰণে। আপোনালোকে বাৰু খাইছেনে জাতিলাওৰ পাতত দি মাছপাতত দিয়া? সৰু মাছৰ পৰা একেবাৰে ডাঙৰ মাছলৈকে দিব পাৰি। আৰু পাতখিনি সেয়া ভাল ভাল চাই চিঙি আনিলোঁ। আনি এয়া ধুনীয়াকৈ ধুই পখালি ল'বৰ কাৰণে প্ৰথমতে পানী তেনেকৈ ডুবাইছোঁ। পাতবিলাকত ধূলি মাকতি লাগি থাকে, এটা হুঙো থাকে নহয়নে, অকণমান দি পানী তেনেকৈ ডুবাই থৈ পিছত এটা খৰাহিত বা চালনী এখনত এনেকৈ মোহাৰি মোহাৰি দুয়োটা ছাইড এনেকৈ দি ইয়াৰ পানীটো টুকালৈকে এনেকৈ অলপ দেৰি থৈ দিব লাগে। খুব বেছিয়ে টেষ্টি হয়। সাধাৰণতে আমাৰ জাতিলাওৰ সৈতে বিলাহীয়ে মাছৰ সৈতে আমি সকলোৱে খাওঁ আৰু খুব বেছি ভাল পাওঁ। বিশেষকৈ আমাৰ অসমীয়াৰ আটাইতকৈ প্ৰিয় মাছৰ জোল সেইখন। কিন্তু পাতৰ যিটো পাতত দিয়া মানে জাতিলাও পাতত মাছ পাতত দি খোৱাৰ হেৰিটো হয়তো বহুতেই পোৱা নাই টেষ্ট। যিসকলে এবাৰ খাব কেতিয়াও পাহৰিব নোৱাৰে। আৰু সেইখিনি অলপ পানীটো জৰিবলৈ দি এয়া মই সৰিয়হ বগা সৰিয়হ সেনেকৈ তিয়াই থৈছিলোঁ আৰু আদা নহৰু অকণমান গুচাই ল'লোঁ আৰু পিঁয়াজ এটা। আদা নহৰু আৰু পিঁয়াজটো লগতে সৰিয়হখিনিৰ সৈতে বটি ল'ম। পানী বহুত বেছি ব্যৱহাৰ নকৰোঁ। সৰিয়হখিনি পিচা যাবলৈ অকণমান সেয়া সৰিয়হৰ সৈতে পানী দি দিছোঁ। বহুত পানী দিলে যিহেতু পাতত দিম দিবলৈ বেয়া হ'ব মাছখিনি। আৰু এয়া জলকীয়া দি দিছোঁ। মোৰ জলকীয়াকেইটা অকণমান শুকালে, কেঁচা জলকীয়া হ'লে কিন্তু বিৰাট বেছি ভাল হ'ব দেই। আৰু নিমখ এইকাৰণেই দিছোঁ, সৰিয়হ সদায় পিছোঁতে অকণমান নিমখ এড কৰিব লাগে। এতিয়া এইখিনি এটা বাউললৈ কাঢ়ি ল'লোঁ, হৈ গ'ল পেষ্ট। এইটো পৰ্যায়ত প্ৰথম সৰিয়হৰ পেষ্টৰ সৈতে এইখিনি মছলা হৈ গ'ল। নেক্সট এয়া মাছটো ধুনীয়াকৈ মাছখিনি তিনি পিচ মাছ লৈ লৈছোঁ। নিমখ হালধি ধুনীয়াকৈ সানি লওঁ। আৰু ইয়াতে এটা বিশেষ ইনগ্ৰিডিয়েণ্ট মই সকলো পাতত দিয়া মাছত মাছ পাতত দিওঁতে দিয়া মানে ৰেচিপিত ব্যৱহাৰ কৰোঁ, সেয়া হ'ল নেমু। নেমু দি দিলে নিমখটো আৰু যি যি মছলা দিওঁ সকলোবিলাক মাছত সোমাই যায়। আৰু এইখিনিতে সদায় ৰিকুৱেষ্ট কৰাৰ দৰে কৰোঁ দেই আপোনালোকক, ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব। আৰু একেবাৰে মেইন ইনগ্ৰিডিয়েণ্টটো ল'বলৈ এয়া মই একেবাৰে বাৰী পালোঁহি। আজি অকণমান বৰষুণ দি আছিলে, দেখিছেনে গোটেইবোৰ ভিজা ভিজা হৈ আছে। এয়া ধনিয়া, শেহতীয়াকৈ কৰা ধনিয়াকেইডালটো মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁৱেই নহয়নে, তাৰে অলপ লৈ লওঁ। যিহেতু বাৰীত যদি হৈ থাকে একেবাৰে যেতিয়া দৰকাৰ তেতিয়াহে উঘালিবলৈ মন যায়, আনি থৈ দিবলৈ মনি নাযায়, নহ'লে যেন গোন্ধটোৱে নোহোৱা হৈ যায় এনেকুৱা লাগে নহয়নে। আৰু মোৰো সেই অৱস্থা, বৰষুণৰ মাজতেই চিপচিপকৈহে দি আছে বাৰু। এয়া মই ধনিয়াকেইডাল উঘালি ল'লোঁ আৰু ইয়াত দেখিছেনে গোমধান কৰি থৈছোঁ, কেতিয়া হয় খাবলৈ নাজানো আৰু। আৰু আহক এতিয়া বিলাহীজোপাওতো দেখুৱাইছিলোঁ এটা ভিডিঅ'ত, বিলাহীও পকি আছে একেবাৰে। কেইটামান বিলাহীও লৈ লওঁ, ইয়াতে বিলাহীও এড কৰিব লাগিব। এয়া চাওকচোন ইমান মৰম লগাকৈ বিলাহীকেইটা পকি আছে। এইকেইটা বিলাহী পিছে বহুত টেঙা, টেঙা জোল খাবলৈ বহুত সোৱাদ হয় জানেনে। কিন্তু বহুত ডাঙৰ বিলাহীৰ জাত নহয় এইটো, জোখৰ আৰু, একেবাৰে সৰু বিলাহীটো নহয়। দেখাত সৰু যেন লাগিব পাৰে আপোনালোকৰ ভিডিঅ'টোত, কিন্তু মজলীয়া আকাৰৰ বিলাহী। আৰু সেয়া লৈ আহি ধুনীয়াকৈ এইবিলাক হাবি বন আঁতৰাই ধুই পখালি ল'লোঁ। নিজৰ ঘৰৰ শাকীডাল তুলি খোৱাৰ সোৱাদেই সুকীয়া নহয়নে। আৰু বিলাহীকেইটা মিহিকৈ কাটিবলৈ দৰকাৰী নাই, যিহেতু পমি যাবই, দুফাল চাৰিফাল এনেকৈ কৰি ল'লোঁ। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পাইছে জনাবচোন কমেণ্ট কৰি। আৰু যিসকল নতুনকৈ মোৰ চেনেলটোলৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই। আৰু লগতে ধনিয়াকেইডাল কাটি ল'লোঁ। এতিয়া এয়া সৰিয়হৰ পেষ্টখিনি দি দিলোঁ, তাৰপিছতে হালধি অকণমান দি এইখিনি ধুনীয়াকৈ সানি লওঁ। একেবাৰে সাধাৰণ সহজ আমাৰ অসমীয়া খাদ্য, কিন্তু খুব বেছিয়ে টেষ্টি। আৰু এইটো জিভাত এবাৰ লগাৰ পিছত পাহৰিব নোৱাৰা সোৱাদ। আৰু বিলাহী আৰু এই ধনিয়াখিনি দি ধুনীয়াকৈ এনেকৈ সানি লৈ মাছকেইডোখৰ দি দিলোঁ।
আঁচকি টুকুৰা দিয়াৰ পিছত ইয়াতে অকণমান আমাৰ যিহেতু ট্ৰেডিশ্যন বুলিয়ে ক'ব পাৰি অসমীয়াৰ, আমি মাষ্টাৰ্ড অইলত মানে সৰিয়হৰ তেলতহে আমাৰ মাছ বনালে আমাৰ মুখত জুতি লাগে নহয়নে। আজিকালি অৱশ্যে আমি যিকোনো অইলতে বনাওঁ, কিন্তু আগৰ আমাৰ ককা আইতাহঁতে কেৱল সৰিয়হৰ তেলহে ব্যৱহাৰ কৰিছিল। আজিকালি ঢেৰ হেল্থ কনচিয়াছ অইল ওলাইছে, মই পিছে সৰিয়হৰ তেলটোৱে ভাল পাওঁ। আৰু সেয়া কেঁচা মিঠাতেল অকণমান পাতত দিয়া মাছত দি দিলে এনেও ভাল লাগে, দি দিলোঁ। আৰু এইখিনি যিখিনি মই ধুনীয়াকৈ চালনীত দি থোৱা লাউৰ পাত, পানীলাউৰ পাতখিনি দেখিছে কিমান ধুনীয়াকৈ মানে অকণো পানী নোহোৱাকৈ আছে, তেনেকৈ ল'লে পাতত মাছটো দিলে খুব বেছি সোৱাদ হয়, জিপজিপীয়া হৈ নাযায় আৰু। আৰু এইখিনি মাছ এপিচ এপিচকৈ দিলোঁ, দি লৈ পাত দুখন মই যোগ কৰি দিছোঁ, যিহেতু মাছ পিচ অকণমান ডাঙৰ, সৰু মাছ পাতত দিবলৈ হ'লে একেবাৰে নোৰা পাতি নিব পাৰি আৰু। এতিয়া ডাঙৰ মাছ পাতত দিছোঁ যে অকণমান অসুবিধা হৈছে, পিছে কোনো কথা নাই, আছে নহয় যোগাৰ। এয়া চিলাই কৰা সূতাৰে একেবাৰে বান্ধি পেলালোঁ নহয় কটকটীয়াকৈ, দেখিছে ইমান ধুনীয়াকৈ, যিমান পাৰি আৰু বান্ধি যাওক আৰু, পাছত খোলোঁতেহে মজাটো ওলাব ৰ'ব। আৰু এয়া এখন ষ্টিমাৰ চালনী দেখিছে ন, তাত দি দিলোঁ। আৰু এটা দেখাই দিছোঁ ৰ'ব, এইখনত আকৌ এই টুকুৰাত আকৌ তিনিখনমান দি দিছোঁ, যিহেতু অসুবিধা নোহোৱাকৈ হ'লেই হ'ল আৰু নহয়নে। আৰু পাতটো খাবলৈ যেতিয়া পাতত দি উঠা মানে হৈ যায় নহয়, ইমান সোৱাদ হয় জাতিলাওৰ পাতটো খাবলৈ, যেন আৰু কেইখিলামান দি দিয়া হ'লে এনেকুৱা লাগিব। আৰু এইটো টোপোলা হৈ গ'ল, মুঠতে তিনিটা টোপোলা মই যেনে তেনে কৰি ল'লোঁ। এয়া চাওকচোন, এই ৰেডি হৈ গ'ল। এতিয়া 25 মিনিটৰ কাৰণে ষ্টিমাৰত এনেকৈ দি মই আৰু পাহৰি যাম আৰু। এতিয়া 25 মিনিটৰ পিছতহে মই খুলি চাম, তেতিয়ালৈকে মাছ আৰু জাতিলাওৰ পাত একেবাৰে লেতু সেতু হৈ গ'ল চাগে। এয়া চাওক কিমান ধুনীয়াকৈ হৈ গৈছে। আৰু এতিয়া নমাই ল'লোঁ, এই আপোনালোকক দেখুৱাওঁ, একেবাৰে পমি মাছ পিচহে ৰৈছেগৈ আৰু দেই। এতিয়া এখন কাঁহীলৈ কাঁহী লৈছোঁ, ৰ'ব ৰ'ব, এইখিনিতে পিছে ড্ৰামা শেষ হোৱা নাই, আৰু এটা ড্ৰামা কৰিবলৈ আছে, মানে পেটলৈ পোৱালৈকে। এই সোপা যে মকৰা জালৰ গতে বান্ধি লৈছিলোঁ, এৰুৱাই লওঁ ৰ'ব। এইখিনি এৰুৱাই ল'লোঁ, লৈ এতিয়া কেৰাহীত অকণমান তেল এড কৰি এয়া দি দিলোঁ। এইটো আকৌ মোৰ টেষ্টৰ হিচাপত দেই, আপোনালোকে কিন্তু ষ্টিমাৰৰ পৰা চিধাই কাঁহীত লৈ খাব পাৰে। মই অকণমান পাতখিনি খাবলৈ বহুত বেছি সোৱাদ হয় যদি এনেকৈ এলুটি দি দিওঁ, একেবাৰে কম জুইত লাহেকৈ এটা লুটি লুটিয়াব পৰা হ'লেই আৰু খাব পৰা হৈ গ'ল। এতিয়া আৰু চিধাই একেবাৰে কাঁহীৰ কাষত আৰু। এতিয়া এয়া ভাত যোগাৰ কৰি ল'লোৱেই, আৰু এয়া লৈ লৈছোঁ মাছ পিচ। চাওকচোন ইমান ধুনীয়া, চাওকচোন ইমান ধুনীয়াকৈ একদম ধোঁৱা ওলাই আছে। আৰু এতিয়া একেবাৰে খোৱাৰহে কথা আৰু, সকলো পাহৰি এতিয়া আৰু খাব লাগে। আৰু সঁচাকৈ ৰেচিপিটো এবাৰ খাই চাব, পাহৰিব নোৱাৰে। আজিলৈ আহোঁ দেই।